ৰাজ্যসভা নিৰ্বাচনত বিজেপিয়ে কাক দিব প্ৰাৰ্থিত্ব? ৰামেশ্বৰ তেলী, তপন কুমাৰ গগৈয়ে পাবনে প্ৰাৰ্থিত্ব? কাক এৰিব, কাক ধৰিব বিজেপিয়ে? ৰাজ্যৰ দুখন ৰাজ্যসভা আসনৰ উপনিৰ্বাচনৰ বাবে তৎপৰতা আৰম্ভ কৰিছে ৰাজ্যিক বিজেপিয়ে। অহা ৩ ছেপ্টেম্বৰত ৯খন ৰাজ্যৰ ১২খন আসনৰ বাবে ৰাজ্যসভাৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব। ইয়াৰ বাবে ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগে নিৰ্বাচনী অধিসূচনা জাৰি কৰিছে। সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত অসমৰ ৰাজ্যসভাৰ দুগৰাকী সাংসদ সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় আৰু কামাখ্যা প্ৰসাদ তাছা কাজিৰঙা সমষ্টিৰ পৰা জয়ী হয়। সেয়েহে এই দুখন আসন খালী হোৱাত ৰাজ্যত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ উপনিৰ্বাচন। এতিয়া এই নিৰ্বাচনৰ বাবে সোমবাৰে ৰাজ্যিক বিজেপিৰ নিৰ্বাচনী সমিতিৰ বৈঠক অনুষ্ঠিত হয় কইনাধৰাৰ ৰাজ্যিক অতিথিশালাত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত এই বৈঠকত ৰাজ্যসভাৰ উপনিৰ্বাচনৰ সন্দৰ্ভত আলোচনা কৰা হয়। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই সদৰি কৰা মতে ১০গৰাকী নেতাই ৰাজ্যসভাৰ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন কৰিছে। গোটেই কেইগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ নাম ৰাজ্যিক নিৰ্বাচন সমিতিয়ে প্ৰেৰণ কৰিছে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নিৰ্বাচন সমিতিলৈ। পিছে কোন কোন নেতাই বিচাৰিছে ৰাজ্যসভাৰ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব? প্ৰথম এপ্লিকেণ্ট আছে ডক্টৰ ৰাজদীপ ৰয়, এপ্লিকেণ্ট আছে ৰূপম গোস্বামী ডাঙৰীয়া, ডক্টৰ প্ৰদীপ ঠাকুৰীয়া ডাঙৰীয়া, ৰেখাৰাণী দাসবড়ো, মানস ডেকা, তাৰপিছতে ৰামেশ্বৰ তেলী ডাঙৰীয়া, মিছন ৰঞ্জন দাস ডাঙৰীয়া আৰু কিমান হ'ল? 10জন হ'লে কোন থাকি গ'ল? তপন গগৈ ডাঙৰীয়া। নাই, আমি যি এপ্লিকেণ্ট হৈছে তেওঁলোকৰ আধাৰত তেওঁলোকৰ নাম আমি বিবেচনা কৰিছোঁ, গোটেইকেইজনৰ নাম আৰু গোটেইখিনি নাম আমি পঠাই দিছোঁ আৰু আমাৰ বিশ্বাস আছে। উল্লেখ্য, যোৱা লোকসভা নিৰ্বাচনত ডিব্ৰুগড় সমষ্টিৰ তদানীন্তন সাংসদ তথা পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ, শ্ৰম আৰু নিয়োগ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব নিদিলে দলে। তাৰ সলনি তদানীন্তন ৰাজ্যসভাৰ সাংসদ তথা বন্দৰ, জাহাজ, জল পৰিবহণ আৰু আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক দিলে প্ৰাৰ্থিত্ব। একেদৰে লোকসভা নিৰ্বাচনত শিলচৰ সমষ্টিৰ তদানীন্তন সাংসদ ডাক্তৰ ৰাজদীপ ৰয়কো বিজেপিয়ে নিদিলে প্ৰাৰ্থিত্ব। তাৰ সলনি তদানীন্তন ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক দলে দিয়ে প্ৰাৰ্থিত্ব। এতিয়া এইগৰাকী ডাক্তৰ ৰাজদীপ ৰয়েও বিচাৰিছে প্ৰাৰ্থিত্ব। ইপিনে যোৰহাট লোকসভা সমষ্টিৰ তদানীন্তন সাংসদ তথা যোৱা লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ গৌৰৱ গগৈৰ ওচৰত পৰাস্ত হোৱা তপন কুমাৰ গগৈয়েও ৰাজ্যসভাৰ উপনিৰ্বাচনত বিচাৰিছে প্ৰাৰ্থিত্ব। কিন্তু ৰাজ্যসভাৰ উপনিৰ্বাচনত বিজেপিয়ে কাক প্ৰাৰ্থিত্ব দিয়ে সেয়া হ'ব লক্ষণীয়। মন কৰিবলগীয়া কথা যে কংগ্ৰেছে সংখ্যাগৰিষ্ঠতা নথকাৰ বাবে ৰাজ্যসভাৰ উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে বুলি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই প্ৰকাশ কৰিছে। স্বাভাৱিকতে বিনা প্ৰতিদ্বন্দ্বিতাৰেই নিৰ্বাচিত হ'ব দুগৰাকী বিজেপি প্ৰাৰ্থী। আনহাতে ৰাজ্যৰ 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ সন্দৰ্ভতো ৰাজ্যিক বিজেপিত কেইবাগৰাকীয়েও প্ৰাৰ্থিত্ব বিচাৰি কৰিছে আবেদন। চামগুৰি সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰি ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক ডিপ্লু ৰঞ্জন শৰ্মাই আবেদন জনোৱাৰ কথা সদৰি সভাপতি ভৱেশ কলিতাৰ। ডিপ্লু ৰঞ্জন শৰ্মা ডাঙৰীয়া এপ্লাই কৰা নাই, তেওঁ প্ৰাৰ্থী হ'ব। তেওঁ চামগুৰি সমষ্টিৰ পৰা এতিয়া আমি কৰা নাই, তথাপিও তেওঁ এপ্লিকেণ্ট হৈছে। চামগুৰি সমষ্টিৰ উপনিৰ্বাচনৰ কাৰণে তেখেতে প্ৰাৰ্থিত্ব আগবঢ়াব। বিহালী ধলাই ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয় মেটাৰটো ক্লিয়াৰ কৰি দিছে যে 3খন আসন ভাৰতীয় জনতা পাৰ্টি খেলিব। বঙাইগাঁওখনত আমাৰ মিত্ৰগোষ্ঠীৰ অসম গণ পৰিষদে খেলিব, চিডলি সমষ্টিত UBPL দলৰ প্ৰাৰ্থী খেলিব আৰু এই 3খন আসনৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী থাকিব। ইতিমধ্যে জিলা স্তৰৰ পৰা যি প্ৰপ'জেল আহে তাৰ আধাৰত আমি এইটো সিদ্ধান্ত ল'ম। বৰ্তমানেও নিৰ্বাচন আয়োগে 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰা নাই যদিও শাসক বিৰোধীয়ে তৎপৰতা আৰম্ভ কৰি দিছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।